দেশৰ আৰু কাহানিও অলিম্পিক নেখেলে সাক্ষী মালিকে কেতিয়াও ৰিঙত আৰু তেও নানামে জোতা খুলি নিজৰ অবসৰৰ ঘোষণা কৰিলে সাক্ষী মালিকে সৰ্বশক্তিৰে প্ৰতিদ্বন্দ্বীক বগৰাই পেলোৱা সাক্ষী পৰাভূত হ'ল নিজৰ মিত্ৰৰ বিৰুদ্ধে গতিকে অবসৰেই হৈ পৰিল তেওঁৰ একমাত্ৰ পথ ৰাজনীতিৰ বাবে কলুষিত ক্ৰীড়া সাক্ষী মালিকৰ অবসৰ ঘোষণা আকৌ অধ্যক্ষ হ'ল ব্ৰিজভূষণৰ ঘনিষ্ঠ যৌন নিৰ্যাতনকাৰী ব্ৰিজভূষণ যাদৱৰ চতুৰ্থ ভাৰতীয় মল্লযোদ্ধা ফেডাৰেশ্যনৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত চৰম সিদ্ধান্ত গ্ৰহণ কৰিলে সাক্ষী মালিকে আজি সাক্ষীয়ে খুলি থলে ৰিঙৰ জোতা যৌন নিৰ্যাতনৰ গোচৰত অভিযুক্ত হোৱাৰ পিছত ভাৰতীয় মল্লযোদ্ধা ফেডাৰেশ্যনৰ অধ্যক্ষ ব্ৰিজভূষণ চৰণ সিঙে পদত্যাগ কৰিছিল তেওঁক পদত প্ৰতিদ্বন্দ্বিতাৰ পৰা বাৰণ কৰিছিল ন্যায়ালয়ে কিন্তু শেহতীয়া নিৰ্বাচনত সিঙৰ ঘনিষ্ঠ সহযোগী সঞ্জয় সিঙে বিজয় অৰ্জন কৰিলে মল্লযোদ্ধাসকলৰ প্ৰাৰ্থী অনিতা চেৰণে পালে মাত্ৰ 7টা ভোট ফলাফল ঘোষণাৰ পিছতে আজি অৱসৰৰ দৰে সিদ্ধান্ত ঘোষণা কৰিলে দেশৰ তাৰকা মল্লযোদ্ধা সাক্ষী মালিকে দেশৰ হৈ অলিম্পিকত পদক অৰ্জন কৰাত সাক্ষীয়ে চিৰদিনলৈ ওলমাই থলে ভোট ক্ৰন্দনৰত সাক্ষীয়ে চৰম সিদ্ধান্ত গ্ৰহণ কৰিলে একেদৰে অৱসৰৰ ইংগিত দিলে বজৰং পুনিয়াই